বন্ধু বান্ধৱীসকল, বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ডাঙৰ খবৰ, ৰাতিপুৱাৰ বহুতকেইটা গুৰুত্বপূৰ্ণ খবৰ ওলাইছে। যিকেইটা খবৰ মই আপোনালোকৰ মাজত উপস্থাপন কৰিবলৈ যত্ন কৰিছোঁ, ভিডিঅ'টো অলপ স্কিপ নকৰি সম্পূৰ্ণকৈ চাই থাকিব। বন্ধু বান্ধৱীসকল, যদি চেনেলটোত প্ৰথমবাৰ আহিছে, আমাৰ এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব, লগতে এই ভিডিঅ'টোত এটা লাইক নিশ্চয় কৰিব। আমি আৰম্ভ কৰিছোঁ আমাৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ। বন্ধু বান্ধৱীসকল, এটা বহুতে ভাল লগা সময় সমুদ্ৰ মন্থন। মাছমৰীয়া বন্ধুৰ সৈতে মাছসাগৰত ৰাহুল গান্ধী খালে মাছমৰীয়া বন্ধুৱে ধৰা মাছ। বন্ধু বান্ধৱীসকল, মাছমৰীয়াসকলৰ জীৱনক ওচৰৰ পৰা বুজিবলৈ আৰু তেওঁলোকৰ সৈতে একাত্ম হ'বলৈ নাৱত উঠি সাগৰলৈ গ'ল ৰাহুল গান্ধী। মাছ ধৰিবলৈ জাল পেলাওঁতে পানীত তেওঁ নামি যায় আৰু প্ৰায় 10 মিনিট সময় সাগৰতে থাকে তেওঁ। ৰাহুল গান্ধী দীঘলীয়া সময় সাগৰত সাঁতোৰে। গভীৰ সমুদ্ৰত ৰাহুল গান্ধীক সাঁতোৰা দেখি তাত উপস্থিত মাছমৰীয়াসকল উৎসাহিত হৈ পৰে। কংগ্ৰেছৰ এজন পদাধিকাৰীৰ মতে, ৰাহুল গান্ধী আমাক নজনোৱাকৈয়ে পানীত নামি গ'ল, আমি দেখা পাই আচৰিত হৈ পৰিলোঁ। কিন্তু তেওঁ বহুত সহজ হৈ পৰে, প্ৰায় 10 মিনিট সময় তেওঁ সাঁতোৰে। তেওঁ এজন ভাল অন্তৰ্বিদ মানুহ। নাওখনত 23 জন মাছমৰীয়া আছিল। ৰাহুল গান্ধীৰ সৈতে অখিল ভাৰতীয় কংগ্ৰেছ সমিতিৰ মহাসচিব কেচি বেণুগোপাল আৰু TN প্ৰতাপন স্ব পাৰ্টীৰ 4 জন নেতা আছিল। মাছমৰীয়াসকলে ৰাহুলক তাতে ধৰা মাছ আৰু ব্ৰেড মাছ খুৱায়। ৰাহুল প্ৰায় 2.5 ঘণ্টা সাগৰত আছিল। তেওঁ মাছমৰীয়াসকলে ৰান্ধা আঞ্জাৰ সোৱাদ লয়। নিজৰ যাত্ৰাকালত তেওঁ মাছমৰীয়া সমুদায়ৰ সমস্যাবোৰ বুজি লয়। বন্ধু বান্ধৱীসকল, বহুতে গুৰুত্বপূৰ্ণ খবৰ। আপোনালোকৰ কি মতামত, ভিডিঅ'টো কমেণ্টত নিশ্চয় জনাব। নিৰ্বাচনৰ আগত তেনেকুৱা ধৰণৰ কোনো নাটক কৰিছে নেকি ৰাহুল গান্ধী? আপোনালোকৰ মূল্যৱান মন্তব্যটো ভিডিঅ'ত এবাৰ নিশ্চয় জনাব। আমি আগবাঢ়িছোঁ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে। বন্ধু বান্ধৱীসকল, বহুতে নৃশংস ঘটনা। যুৱতীক হত্যা কৰি কলিজা উলিয়াই আলুৰ সৈতে ভাজি খালে যুৱকে, খোৱালে পৰিয়ালৰ লোকসকলকো। বন্ধু বান্ধৱীসকল, ঘটনাটো ক'ত সংঘটিত হৈছে মই সম্পূৰ্ণ তথ্য আপোনালোকক দিবলৈ যত্ন কৰিছোঁ। নৃশংসতাৰ যেন চূড়ান্ত সীমা অতিক্ৰম কৰিলে। এগৰাকী যুৱতীক হত্যা কৰি কলিজা উলিয়াই আনিলে এজন যুৱকে, আৰু সেই কলিজা কাটি আলুৰ সৈতে ভাজি যুৱকজনেও খালে, খোৱালে পৰিয়ালৰ লোকসকলকো। বৃহস্পতিবাৰে এই ঘটনাটো সংঘটিত হৈছে অক্লাহোমৰ নিকাছ চহৰত। যুৱকজনৰ নৃশংসতা আৰু বৰ্বৰতা ইমানেই ক্ষান্ত হৈ থকা নাই। যুৱকজনে আনকি নিজৰ ককাক, আইতাক আৰু 4 বছৰীয়া ভতিজাকো আক্ৰমণ কৰে। অক্লাহোমৰ ৰাষ্ট্ৰীয় তদন্তকাৰী সংস্থাই জনোৱা মতে, অভিযুক্ত লৰেঞ্চ পল এণ্ডাৰছনে তেওঁৰ প্ৰতিবেশী অণ্ড্ৰিয়া লিন ব্লেনকেংশ্বিপক হত্যা কৰি কলিজা উলিয়াই আনি আলুৰ সৈতে আঞ্জা ৰান্ধে, আৰু সেইদিনাই ঘৰলৈ ঘূৰি অহা নিজৰ ককাক আৰু 4 বছৰীয়া ভতিজাক আক্ৰমণ কৰে। এই কাৰ্যত বাধা দিবলৈ যোৱা আইতাকো ছুৰীৰে আঘাত কৰে লৰেঞ্চে। পিছত সৌভাগ্যক্ৰমে ককাক, আইতাক আৰু ভতিজাক পলাই গৈ আৰক্ষী থানাত উপস্থিত হয়। ইয়াৰ পিছতে তদন্তকাৰী সংস্থাক ঘটনাস্থলীত উপস্থিত হয় আৰু গ্ৰেপ্তাৰ কৰে যুৱকজনক। যুৱকজনে ড্ৰাগছ সেৱন কৰি এনে কৰে বুলি জানিব পৰা গৈছে। ইতিমধ্যে আৰক্ষীৰ ওচৰত নিজৰ দুখ স্বীকাৰ কৰিছে যুৱকজনে। বৰ্তমান যুৱকজনক চিকিৎসা কৰি জেললৈ প্ৰেৰণ কৰিছে তদন্তকাৰী সংস্থাই। বন্ধু বান্ধৱীসকল, বহুতে গুৰুত্বপূৰ্ণ খবৰ। ড্ৰাগছ বা আপুনি যদি কোনো মদাহী বস্তু যদি আপুনি সেৱন কৰে, তেনেহ'লে অতি সোনকালে এৰি দিয়ক, নহ'লে আপোনাৰ লগতো এনেকুৱা ঘটনা ঘটিব পাৰে। বন্ধু বান্ধৱীসকল, এই গুৰুত্বপূৰ্ণ খবৰ কাৰণে ভিডিঅ'টোত এটা লাইক নিশ্চয় কৰিব। আমি আগবাঢ়িছোঁ আজিৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে। বন্ধু বান্ধৱীসকল, বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ডাঙৰ খবৰ। আগন্তুক বিধানসভা নিৰ্বাচনত অসম জাতীয় পৰিষদৰ দলীয় চিহ্ন হ'ব পানী জাহাজ। বহুতে ডাঙৰ খবৰ, অসম জাতীয় পৰিষদৰ দলীয় চিহ্ন পানী জাহাজক স্বীকৃতি প্ৰদান কৰিলে ভাৰতীয় নিৰ্বাচন আয়োগে। অসমৰ আগন্তুক বিধানসভা নিৰ্বাচনৰ বাবে সম্পূৰ্ণৰূপে সাজু হৈছে নৱগঠিত আঞ্চলিক দল অসম জাতীয় পৰিষদ। নতুন আঞ্চলিক দল অসম জাতীয় পৰিষদে আগন্তুক বিধানসভা নিৰ্বাচনৰ বাবে প্ৰতীক চিহ্ন লাভ কৰিছে। ভাৰতীয় নিৰ্বাচন আয়োগে স্বীকৃতি দিয়া অনুযায়ী অসম জাতীয় পৰিষদৰ নিৰ্বাচনৰ বাবে প্ৰতীক চিহ্ন হ'ব পানী জাহাজ। অসম জাতীয় পৰিষদৰ দলীয় চিহ্ন পানী জাহাজক স্বীকৃতি প্ৰদান কৰিলে ভাৰতীয় নিৰ্বাচন আয়োগে। এই কথা জনালে নৱগঠিত অসম জাতীয় পৰিষদৰ মুৰব্বী লুৰিণজ্যোতি গগৈয়ে। বন্ধু বান্ধৱীসকল, বহুত ডাঙৰ খবৰ। আপোনালোকৰ মন্তব্য ভিডিঅ'টো কমেণ্টত নিশ্চয় জনাব। পানী জাহাজটো এটা ভাল লাগিলে নেকি? বন্ধু বান্ধৱীসকল, পানী জাহাজক আপোনালোকে এইবাৰ ভোট দিবনে নে ক'ত ভোট দিব? আপোনালোকে 2021 চনত মুখ্যমন্ত্ৰী হিচাপে কাক বিচাৰে ভিডিঅ'টো কমেণ্টত নিশ্চয় জনাব। আমি আগবাঢ়িছোঁ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে। বন্ধু বান্ধৱীসকল, বহুতে গুৰুত্বপূৰ্ণ খবৰ। নিৰ্বাচন আচৰণ ভংগৰ অভিযোগ। চিপাজাৰত প্ৰদ্যুৎ বৰদলৈ ৰেলীত আৰক্ষীৰ বাধা। নিৰ্বাচনী আয়োগে আনুষ্ঠানিকভাৱে আগন্তুক নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ পিছতে এতিয়া তৎপৰ হৈ উঠিছে প্ৰশাসন। আনকি দৰঙৰ উপায়ুক্তইও কালি এক নিৰ্দেশযোগে সমগ্ৰ জিলাখনতে 144 ধাৰা জাৰি কৰিছিল। কিন্তু ইয়াৰ মাজতে আজি চিপাজাৰত কংগ্ৰেছ সাংসদ প্ৰদ্যুৎ বৰদলৈ এটা বৃহৎ ৰেলীৰে শক্তি প্ৰদৰ্শন কৰাৰ সময়তে আৰক্ষী আৰু প্ৰশাসনে বাধা দিয়া কেন্দ্ৰ কৰি সৃষ্টি হয় উত্তপ্ত পৰিস্থিতিৰ।
উল্লেখ্য যে ছিপাজাৰত শনিবাৰে কংগ্ৰেছ দলৰ অসম বচাও শীৰ্ষক কাৰ্যসূচীত অংশগ্ৰহণ কৰিছিল সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে। ছিপাজাৰৰ কেইবাটাও পৰিয়ালৰ ঘৰলৈ গৈ সাংসদগৰাকীয়ে জনসম্পৰ্ক ৰক্ষা কৰাৰ পিছত বৃহৎ সংখ্যক সৰুবৰ গাড়ীৰ ৰেলীৰে যাত্ৰা আৰম্ভ কৰিছিল খত্ৰা সত্ৰ অভিমুখে। আনহাতে পথৰুঘাটৰ কৃষক শ্বহীদ সমাধি ক্ষেত্ৰত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি খত্ৰা সত্ৰ অভিমুখে যোৱাৰ বাটতে পাথৰিঘাট আৰক্ষী চকীৰ সমীপত আৰক্ষী আৰু প্ৰশাসনে বৃহৎ ৰেলী উলিওৱাত বাধা আৰোপ কৰে। এয়া নিৰ্বাচনী আচৰণ বিধিৰ পৰিপন্থী বুলি প্ৰশাসনে সাংসদ প্ৰদ্যুৎ বৰদলৈৰ সহিত সমৰ্থকসকলক আবদ্ধ কৰি ৰাখে। ইফালে ইয়াক লৈ ক্ষুগ্ন হৈ পৰে সাংসদ প্ৰদ্যুৎ বৰদলৈ। আনকি পাথৰিঘাট ৰাজহ চক্ৰ বিষয়া আৰু আৰক্ষীৰ সৈতে তীব্ৰ বাক বিতণ্ডাত লিপ্ত হয় প্ৰদ্যুৎ বৰদলৈ। এয়া প্ৰশাসনৰ একপক্ষীয় ভূমিকা বুলি অভিহিত কৰি সত্ৰত সেৱা দিবলৈহে অহা বুলি আৰক্ষীক উভতি ধৰে। অৱশ্যে প্ৰশাসনৰ বাধাৰ বাবে ৰেলী আদাতে বন্ধ কৰিব লগা বিপৰীত কিছু সময়ৰ পিছত কম সংখ্যক সমৰ্থকসহ সাংসদগৰাকীক যাবলৈ দিয়ে আৰক্ষীয়ে। আনহাতে খত্ৰা সত্ৰত সেৱালৈ এখন চমু সভাতো অংশ লৈ প্ৰদ্যুৎ বৰদলৈয়ে বিজেপিক মহিষাসুৰৰ লগত তুলনা কৰি অসমৰ ৰাজনীতি উদয় হোৱা মহিষাসুৰৰ বধৰ বাবেই মহাজোঁট বন্ধন কৰা হৈছে বুলি উল্লেখ কৰে। আনহাতে ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদৰ প্ৰতি সদভাৱ থকা বুলি মন্তব্য কৰি দুয়োটা দলৰ দৰেই কংগ্ৰেছকো কা বিৰোধী যদিও তেওঁলোকে যদি বিজেপিৰ বি টীম হিচাপে কাম কৰে ৰাইজে ক্ষমা নকৰে বুলিও কয়। ইফালে অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈ বিধানসভালৈ নিৰ্বাচিত হৈ অহাৰ বাবেই তেওঁলোকৰ বিৰুদ্ধে কংগ্ৰেছে প্ৰাৰ্থী নিদিয়ে বুলি স্পষ্টভাৱে কয়, যদিও ইয়াত দলটোৰ দুৰ্বলতা নহয় কেৱল সদভাৱহে বুলিও ক'ব পাৰে। উল্লেখ্য যে আজিৰ কাৰ্যসূচীত দৰং কংগ্ৰেছৰ বিষয়ববীয়া উপৰিও ছিপাজাৰ মংগলৈ আজি কলাইগাঁৱৰ কেইবাগৰাকীৰ প্ৰাৰ্থিত্ব প্ৰত্যাশীয়ে অংশ দিয়ে। বন্ধু বান্ধৱীসকল, বহুতে গুৰুত্বপূৰ্ণ খবৰ। আপোনালোকৰ কি মন্তব্য বিদ্যুৎ কমেণ্টত নিশ্চয় জনাব। 2021 চনত কাক চৰকাৰ বিচাৰে আকৌ এবাৰ বিদ্যুৎ কমেণ্টত নিশ্চয় জনাব। আমি আগবাৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে। আনুষ্ঠানিকভাৱে অৱসান ঘটিল বিজেপিৰ সৈতে মিত্ৰতা। কংগ্ৰেছ AIUDFৰ মহাজোঁটত চামিল হ'ল BPF দলটো। বন্ধু বান্ধৱীসকল, মহাজোঁটত চামিল হ'ল হাগ্ৰামা মহিলাৰীৰ নেতৃত্বাধীন BPF দল। অৱশেষত সত্য প্ৰমাণিত হ'ল এই খবৰটো। মহাজোঁটত চামিল হ'ল হাগ্ৰামা মহিলাৰীৰ নেতৃত্বাধীন BPF দল। আগন্তুক অসম বিধানসভা নিৰ্বাচনত কংগ্ৰেছ AIUDF আঞ্চলিক গণ মৰ্চাৰ সৈতে একেলগে নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হ'ব হাগ্ৰামা মহিলাৰীৰ BPF দল। এই কথা টুইটাৰ যোগে জনাই হাগ্ৰামা মহিলাৰী। বন্ধু বান্ধৱীসকল, আনহাতে এই মুহূৰ্তৰ পৰা বিজেপিৰ সৈতে আনুষ্ঠানিক মিত্ৰতা শেষ হ'ল BPFৰ। ইয়াৰ ফলত কাইলৈৰ দিনটোত বৰ্তমান মন্ত্ৰী হ'ব থকা তিনিওজন BPFৰ মন্ত্ৰীয়ে পদত্যাগ কৰাটো প্ৰায় নিশ্চিত হৈ পৰিল। বন্ধু বান্ধৱীসকল, বহুতে গুৰুত্বপূৰ্ণ খবৰ। ইতিমধ্যে মিত্ৰজোঁটত চামিল হ'ল BPF দল। আপোনালোকৰ কি মন্তব্য ভিডিঅ'টো কমেণ্টত নিশ্চয় জনাব। আচলতে BPF দলটো এই মিত্ৰজোঁটত চামিল হোৱাটো ভাল হ'ল নে বেয়া হ'ল, আপোনালোকৰ মূল্যৱান মন্তব্য ভিডিঅ'টো কমেণ্টত নিশ্চয় জনাব। আমি আগবাৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ পালে। বন্ধু বান্ধৱীসকল, বহুতে ভাল খবৰ। ভাৰতীয় ষ্টেট বেংকত আছে নেকি আপোনাৰ একাউণ্ট? এইসকল গ্ৰাহকলৈ আগবঢ়াইছে আকৰ্ষণীয় সুবিধা। বন্ধু বান্ধৱীসকল, যদি আপোনাৰ ভাৰতীয় ষ্টেট বেংকত একাউণ্ট আছে তেনেহ'লে আপোনাৰ কাৰণে আছে কিছুমান আকৰ্ষণীয় সুবিধা। ভিডিঅ'ৰ জৰিয়তে সম্পূৰ্ণ তথ্য দিবলৈ যত্ন কৰিছোঁ। বন্ধু বান্ধৱীসকল, 10 বছৰৰ ওপৰৰ সকলো ভাৰতীয়ই খুলিব পাৰিব জনধন একাউণ্ট। ভাৰতীয় ষ্টেট বেংকত আপোনাৰ আছে নেকি জনধন একাউণ্ট? দেশৰ সৰ্ববৃহৎ ৰাজহুৱা খণ্ডৰ বেংক ভাৰতীয় ষ্টেট বেংকে আগবঢ়াইছে কেইবাটাও সুবিধা। SBIয়ে ঘোষণা কৰা মতে, যদিহে জনধন একাউণ্টৰ গৰাকীয়ে SBI ৰূপে জনধন কাৰ্ড RBI ৰূপী জনধন কাৰ্ডৰ বাবে আবেদন কৰে তেন্তে তেওঁ লাভ কৰিব 2,00,000 টকা পৰ্যন্ত আপৎকালীন বীমা। উল্লেখ্য যে প্ৰধানমন্ত্ৰী জনধন যোজনাৰ অধীনত খোলা বেংক একাউণ্টসমূহলৈ এই সুবিধা আগবঢ়াইছে SBI কৃতপক্ষই। আনকি ভাৰতীয় ষ্টেট বেংকে জনধন যোজনা অভিযানৰ অধীনস্থ গ্ৰাহকক মাহিলী গড় বেলেঞ্চ বজাই ৰখাৰ পৰাও ৰেহাই প্ৰদান কৰিছিল। এই জনধন একাউণ্ট কোনে কোনে খুলিব পাৰে? 10 বছৰ বা তাতকৈ অধিক বয়সৰ ভাৰতীয় নাগৰিকে খুলিব পাৰিব এই একাউণ্ট। জনধন একাউণ্টৰ ভিন্ন লাভালাভসমূহ কি কি? চৰকাৰী আঁচনিৰ সুবিধা পোনপটীয়াকৈ এই একাউণ্টলৈ আহে। এই একাউণ্টৰ সৈতে বিনামূলীয়া মোবাইল বেংকিং সুবিধা প্ৰদান কৰা হয়। জনধন একাউণ্ট খোলাৰ 6 মাহ পিছত কিছু অন্যান্য সুবিধাও লাভ কৰে। 2,00,000 টকা পৰ্যন্ত আপৎকালীন বীমা প্ৰদান কৰা হয়। 30,000 টকালৈকে জীৱনৰ সুৰক্ষা দিয়া হয়। একাউণ্টৰ গৰাকীক 1খনকৈ ৰূপে ডেবিট কাৰ্ড দিয়া হয়, যাৰ জৰিয়তে তেওঁ একাউণ্টৰ পৰা টকা উলিয়াব পাৰে বা কোনো বস্তু ক্ৰয় কৰোঁতে ব্যৱহাৰ কৰিব পাৰে। জমাধনৰ ওপৰত সুদ লাভ কৰে। সমগ্ৰ দেশতে স্থান স্থানান্তৰ সুবিধাও লাভ কৰে। এই একাউণ্টৰ জৰিয়তে বীমা পেঞ্চন সামগ্ৰী ক্ৰয় কৰাত অতি সহজ। এই একাউণ্ট খুলিবলৈ প্ৰয়োজনীয় নথিসমূহ আপোনাৰ কি কি লাগিব? আধাৰ কাৰ্ড, পাছপোৰ্ট,
তার লগতে ড্রাইভিং লাইসেন্স KYC করার কারণে আপনি এইখানে বস্তু আপনার লাগবে। কেন্দ্রই উল্লেখ করা তথ্য অনুসারে ইতিমধ্যে প্রধানমন্ত্রী জনধন যোজনার অধীনত মোট 41.75 কোটি অ্যাকাউন্ট খোলা হয়েছে আর ইয়ার ভিতর 35.96 কোটি অ্যাকাউন্ট কার্যকরী হয়ে আছে। বন্ধু বান্ধবী সকল বহুতে ভাল খবর, যদি আপনি জনধন অ্যাকাউন্ট এতিয়ালৈকে খোলা নাই তাহলে অতি শীঘ্রে খুলি লোক আর লাভালাভ উঠাও এইবর আসনের।